रुको जरा, सबर करो, बोला धक्का बुक्की नहीं करने का, आराम से लेने का। हाँ हेलो गाइस, आपको एटा तमाम भिडियो रहते मैं सदी लोर आपन लोग सहज से रिदो बोलोक सहक आज आपन लोग एटा पोस्टर अपडेट देखाऊं। एटु पोस्ट है सर, एटु पोस्टर जितु सैटरडे आपन लोग सहज से एटु सैटरडे होवार पछत कंप्लीट एटु पोस्ट 100% काम हो गइसे। सक यार ऊपरत मेन ब्रिज तो हबो यात बनोय काम करि आसे सक। एटु एटा जहाज है, এইবিলাক জাহাজৰ সহায়ত নদীৰ মাজত যিবিলাক প্লেয়াৰ আছে এইবিলাকত কাম কৰি থাকে। চাওক কিমান ডাঙৰ ডাঙৰ জাহাজ আহিছে, অকল ধুবুৰীটো ফুলবাৰী ব্ৰিজৰ কাৰণে ব্লেক আৰু একো নাই। তো আজিকালি আপোনালোকৰ ধৈৰ্য নোহোৱা হৈ গৈছে, এইকাৰণে আমি শ্বৰ্ট ভিডিঅ' শ্বুট কৰিবলৈ বাধ্য, কাৰণ আপোনালোকে অলপ লং হ'লে স্ক্ৰিপ্ট কৰি কৰি চায়, সেইকাৰণে শ্বৰ্ট ভিডিঅ' বনাই আছোঁ। তো ভিডিঅ'খন অনুগ্ৰহ কৰি কমপ্লিট চাব, তো স্ক্ৰিপ্ট নকৰিব। তো আৰু জনজনে এইটো চেনেলৰ নতুন ভিডিঅ' চাই আছে, নিশ্চয় চেনেলখন ছাবস্ক্ৰাইব কৰি দিব আৰু পাছত থকা ঘণ্টি বটনটো অলপ ক্লিং কৰি দবাই দিব। চাওক এইটো জি চি বিৰ সহায়ত ৰাস্তা বনাই আছে। তো এইটো এটা এম্বুলেঞ্চ, চাওক এইটো এইটো এম্বুলেঞ্চৰ সহায়ত আপোনালোকে নিশ্চয় জানে ইয়াত কিমান বনুৱাই কাম কৰি আছে, কিবা এটা তাল বাতাল হ'লে এইটো দি লৈ যায় হস্পিটেলত। মজা আয়া, আৰু মই এই যে মজা হে হিন্দুস্তান কে হৰ ব্যক্তি কো দেনা চাহতা।